হাইলাকান্দিত চাঞ্চল্যকৰ ঘটনা, ৰেললাইনত দুই যুৱকৰ মৃতদেহ উদ্ধাৰ, ৰেল দুৰ্ঘটনাত মৃত্যুৰ সন্দেহ। হাইলাকান্দি চহৰ সমীপৰ আমলাগাঁৱত সংঘটিত হৈছে এই ঘটনা। মৃত দুই ব্যক্তিৰ নাম মণিলাল সিং আৰু মনজিৎ সিং বুলি শনাক্ত কৰা হৈছে। আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰাৰ পিছত হাইলাকান্দি ভৈৰৱী যাত্ৰীবাহী ৰেল প্ৰতিবাদত হৰৱ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ AJYCP নেতা কবিৰুদ্দিন লস্কৰ, মৃত দুই পৰিয়ালৰ সদস্যক 20 লাখ টকাৰ সাহায্য আৰু পৰিয়ালৰ সদস্যক চৰকাৰী চাকৰি দিয়াৰ দাবী জনাই জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। শিলচৰৰ পৰা দীপজয় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, ভইচত AG24 চেনেলৰ পৰা বৰ্ণালী মিশ্ৰ। চাওক, হাইলাকান্দি জিলাৰ যিটো আজি ৰাতিপুৱা যিটো ঘটনা সংঘটিত হৈছে, আপোনালোকে জানে যে ভৈৰৱী শিলচৰগামী যিটো ট্ৰেইন, এই ট্ৰেইনত এখন আমালা গাঁৱত যিটো ৰেল ক্ৰছিঙত দুয়োগৰাকী অকাল মৃত্যু যিটো মৃত্যু লাভ কৰিছে বা মৃত্যু হৈছে, এই ঘটনাত আমি দুঃখ প্ৰকাশ কৰিছোঁ। তাৰ লগে লগে এটা কথা কৈ দিব খুজিছোঁ, আচলতে এনেধৰণৰ ৰেল দুৰ্ঘটনা সময় সময়তে হাইলাকান্দিত হৈ আহিছে। এইবোৰ জিলা প্ৰশাসনত বা ৰেল বিভাগত বিভিন্ন ধৰণৰ বিভিন্ন পৰ্যায়লৈ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী উত্থাপন কৰিছিলোঁ যে আমালা গাঁৱত যিটো ৰেল ক্ৰছিং বা হাইলাকান্দিত যিমান ৰেল ক্ৰছিঙৰ যিটো ৰাস্তা আছে, এই ৰাস্তাবিলাকত তেওঁলোকে গেট তেওঁলোকে বনাব লাগে। যেতিয়া এই ৰেল আহিব বা যাব, তেতিয়াহে তেওঁলোকে এইবোৰ তেওঁলোকৰ কৰ্মচাৰীসকলক সজাগ কৰিব লাগে, সচেতন কৰিব লাগে। কিন্তু যোৱাকালি যিটো ৰেল ঘটনা সংঘটিত হৈছে, যোৱাকালি ৰাতি এই ৰেল ঘটনা সংঘটিত কৰাটো আচলতে অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা। আৰু যিগৰাকী ব্যক্তিয়ে যিটো মৃত্যুবৰণ কৰিছে, আচলতে অত্যন্ত হৃদয়বিদাৰক মৃত্যু হৈছে। সমগ্ৰ হাইলাকান্দিৰ শোকাবুল পৰিৱেশ সৃষ্টি হৈছে। আপোনালোকে জানে মণিলাল সিনহা আৰু মনজিৎ সিনহা নামৰ দুগৰাকী ব্যক্তি ইতিমধ্যে ৰেলত তেওঁলোকে ৰেলৰ যিটো সংঘাত তেওঁলোকে মৃত্যুবৰণ কৰিছে, আচলতে অত্যন্ত দুৰ্ভাগ্যজনক। তাৰ লগে লগে আজি এটা কথা আমি কৈ দিব বিচাৰিছোঁ যে আমালা গাঁৱৰ যিটো গাঁৱৰ গ্ৰাম্য যিটো ৰেল ক্ৰছিঙৰ মাজেৰে যিটো ইতিমধ্যে ৰেল ক্ৰছিং আহিছে বা ৰেল ভৈৰৱীৰ পৰা শিলচৰলৈ যায়, সেইটো গাঁৱত কিন্তু আচলতে ৰেল ক্ৰছিং এটাৰ অত্যন্ত প্ৰয়োজন আছে। যেতিয়া এই যেনেধৰণৰ ঘটনা যোৱা কেইদিন আগতো এই আমালাত ৰেল ক্ৰছিঙত আৰু এগৰাকী ব্যক্তিয়ে মৃত্যু সাবটি লৈছিলে, কিন্তু সেতিয়াই আমি জিলা উপায়ুক্ত বা জিলা আয়ুক্ত হওক বা ৰেল বিভাগক আমি জনাইছিলোঁ যে এইবোৰ যিটো ৰেল ক্ৰছিং আছে বা যিটো ৰোড আছে, তাতে এটা ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰিব লাগে। অতি শেহতীয়াকৈ তেওঁলোকে ব্যৱস্থা নকৰি আজি এই দুয়োগৰাকী ব্যক্তিয়ে আচলতে মৃত্যু সাবটি লগা হৈছে। গতিকে আমি জিলা প্ৰশাসনক আহ্বান জনাইছোঁ, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে, যে অতি সোনকালে মণিলাল যিটো সিনহা বা মঞ্জিৎ সিনহা দুয়োগৰাকী ব্যক্তিৰ পৰিয়ালক তেওঁলোকে চৰকাৰী ফালৰ পৰা, ৰেল বিভাগৰ পৰা, ৰেল ডিপাৰ্টমেণ্টৰ পৰা অতি সোনকালে আৰ্থিকভাৱে সাহায্য কৰিব লাগে। আৰু লগতে তেওঁলোকৰ পৰিয়ালৰ কোনোগৰাকী সদস্যক তেওঁলোকে চাকৰি যোগান ধৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু তাৰ লগে লগে এটা কথা দাবী উত্থাপন কৰিব বিচাৰিছোঁ, ভৱিষ্যতে আহি থাকিব লগা দিনত যাতে হাইলাকান্দিৰ মাজেৰে ভৈৰৱী সংযোগী শিলচৰৰ যিটো ৰেল, এই ৰেলত যাতে আৰু কোনোগৰাকী ব্যক্তিয়ে তেওঁলোকৰ মৃত্যুত সাৱটি নলয়, তাৰ কাৰণে ৰেল বিভাগে জিলা আয়ুক্তগৰাকী অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু পৰৱৰ্তী পৰ্যায়লৈকে যদি এনেধৰণৰ কোনোবা এগৰাকী ব্যক্তি তেনেধৰণৰ ৰেল ক্ৰছিঙত বা এনেধৰণৰ ভৈৰৱীগামী শিলচৰত যিটো ট্ৰেইন তাৰ তলত যদি মৃত্যুবৰণ কৰিব লগা হয়, তাৰ কাৰণে সম্পূৰ্ণ জগৰীয়া হ'ব ৰেল বিভাগ আৰু জিলা আয়ুক্তগৰাকী। সেই কথা আমি বাৰম্বাৰ কৈ আছোঁ। আৰু আজি এটা কথা স্পষ্টভাৱে কৈছোঁ, কোনো পৰ্যায় মণিলাল সিনহা নামৰ যিগৰাকী ব্যক্তিৰ মৃত্যু হৈছে ৰেলৰ তলত, ইয়াক মানি লোৱা কাৰ্য নহয়, বা মনজিৎ মহন্তই যিটো ৰেলৰ তলত মৃত্যুবৰণ কৰিব লগা হৈছে, ইয়াক অত্যন্ত দুৰ্ভাগ্যজনক। আমি পোনে পোনে আপোনালোকৰ জৰিয়তে আহ্বান জনাইছোঁ জিলা আয়ুক্তগৰাকীক, ৰেল ডিপাৰ্টমেণ্টক, যে অতি সোনকালে এই দুয়োগৰাকী পৰিয়ালক তেওঁলোকে চৰকাৰী অনুদান আগবঢ়াব লাগে। তাৰ সমান্তৰালভাৱে দুয়োগৰাকী পৰিয়ালত কোনোগৰাকী ব্যক্তি থাকিলে এই ব্যক্তিসকলক তেওঁলোকে চাকৰিত ক'ৰবাত বা ক'ৰবাত তেওঁলোকে সংস্থাপনৰ ব্যৱস্থা কৰি দিব লাগে, আৰু তেওঁলোকৰ পৰিয়ালবৰ্গৰ সহায় সহযোগিতা কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু এটা কথা পুনৰবাৰ আমি সুকীয়ানি প্ৰদান কৰিছোঁ যে অতি সোনকালে যাতে এই ভৈৰৱী বা শিলচৰগামী ট্ৰেইনৰ তলত কোনোগৰাকী ব্যক্তিৰ যাতে হাইলাকান্দিত মৃত্যুবৰণ নহয়, তাৰ কাৰণে তেওঁলোকে সজাগ হ'ব লাগে। অন্যথা কিন্তু আহি থাকিব লগা সময়ত এনেধৰণৰ কাৰ্যৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে হাইলাকান্দিৰ মানুহে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিব, সেই কথা আমি সুকীয়ানি প্ৰদান কৰিছোঁ।